যাতে হেৰিটো জলসিঞ্চনটো ঠিক কৰি দিয়ক আৰু আমাৰ খেতি বাতিখিনি ভালে অলপ ভাল হওক হ'লে আমি বোলে সহজে হেৰি ভাল পাব আৰু যিখিনি কৰ্মচাৰী আছে সেইখিনিয়ে হেৰি কৰক আৰু লাইনটো কৰ্মচাৰীয়ে ভালকৈ লগাই দিয়ক আমি প্ৰাকৃতিক দুৰ্যোগ হিচাপে মানি পেলাই আমি এভাগী নাম কীৰ্তনেৰে ভগৱান বিষ্ণুক সন্তুষ্ট কৰি বৰষুণৰ আশা কৰি আমি এই কৰ্মভাগ কৰিছোঁ আজি এযথা স্থানতেই আমি নাম কীৰ্তনে কৰি পেলাই আহি সমূহ ভকত বৈষ্ণৱে পথাৰ পথাৰ দেৱতাক সন্তুষ্ট কৰিব অৰ্থেই বৰষুণ বৰষুণ দেৱতাক সন্তুষ্ট কৰিবৰ অৰ্থেই এই কৰ্মভাগ কৰা হৈছে এইখিনি ক্ষেত্ৰত আমাৰ প্ৰতি বছৰেই তেনেকুৱা এটা দুৰ্যোগ আহি আছে আৰু সেই উদ্দেশ্যে ভকতসকলে একত্ৰিত হৈ ভাবিলে যে হৰি কৃপা নকৰিলে অন্য কৰাৰ উপায় নাই সেইকাৰণে হৰি নামকেই শ্ৰদ্ধা কৰি শেষ সকলো হিচাপে লৈছে এই মোৰ ঘৰখনে বা আমাৰ গাঁৱ গাঁওখনে আজি পানীৰ অভাৱত যেনেধৰণৰ অৱস্থা হৈছে খেতি যিখিনি লগালে সেইখিনি শুকাই গ'ল পানীৰ অভাৱৰ কাৰণে বিভিন্ন প্ৰায় হাজাৰ হাজাৰ বিঘা ইয়াত মাটি কৃষক কৃষকৰ খেতি নষ্ট হ'ল গতিকে এনেধৰণৰ অনুষ্ঠান থাকি যদি পানী ৰাইজে কৃষকে নেপায় গতিকে এনেধৰণৰ অনুষ্ঠান হোৱাত থাকি নোহোৱাই ভাল কিন্তু এটা কথা ঠিক চৰকাৰে কিন্তু এনেধৰণৰ অনুষ্ঠানবিলাক গঢ়িবৰ কাৰণে কিন্তু ডিপাৰ্টমেণ্টক তেখেতসকলে পুঁজি মোকলাই দিছে কিন্তু এই গোটেই বিষয়টো কিন্তু ডিপাৰ্টমেণ্টৰ একাংশ বিষয়ে গাফিলতিৰ কাৰণে এনেধৰণৰ অৱস্থাত আছে তেওঁলোকে কোনো ধৰণৰ চাকৰি কৰিছে দৰমহা লৈছে কিন্তু যি তেওঁলোকৰ যিটো দায়িত্ব সেই দায়িত্ব কিন্তু পালন কৰা নাই সেইকাৰণে কৈছোঁ অসম চৰকাৰে এই এনেধৰণৰ যিসকল পাল মৰা বিষয়া কৰ্মচাৰী আছে নাম মাত্ৰ কৰ্মচাৰী দৰমহা লৈ পেলাই তেওঁলোকে নিজৰ জীৱন অতিবাহিত কৰিছে তেখেতসকলৰ ক্ষেত্ৰত কঠোৰ পদক্ষেপ ল'ব লাগে যাতে কৃষকসকলক লৈ তেখেতসকলে হেতালি নেখেলে কাৰণ কৃষকসকলক কাৰণে তেখেতসকলে ইয়াক নিযুক্তি দিছে তেখেতসকলক ইয়াত নিযুক্তি দি থৈছে আৰু তেখেতসকলে যদি কৃষকসকলৰ অভাৱ অভিযোগটো যদি তেওঁলোকে অনুভৱ নকৰে চৰকাৰে তেখেতসকলক সেইখিনি দিছে তেখেতসকলে ৰাইজৰ মাজলৈ লৈ যাবলৈ কিন্তু তেওঁলোকে সেই ৰাইজৰ মাজলৈ নিয়াত কিন্তু তেওঁলোক ব্যৰ্থ হৈছে গতিকে এই ক্ষেত্ৰত আমি অসম চৰকাৰক সেই তেনেধৰণৰ কৰ্মচাৰী কঠোৰ পদ পদক্ষেপ ল'ব লাগে যিসকলে এনেধৰণৰ কাম নকৰি পেলাই মনে মনে বহি আছে ৰাইজক বিপদৰ মাজলৈ ঠেলি দিছে আজিৰ তাৰিখত দেখিছে সমগ্ৰ অসমতে আজি এনেধৰণৰ ঘটনা হৈছে পানীৰ অভাৱত কৃষকক হাহাকাৰ সৃষ্টি হৈছে গতিকে আমাৰ ঢিঙতো আজি হাহাকাৰ সৃষ্টি হৈছে বহুত মানুহে দুখীয়া মানুহে যেনে তেনে কঠীয়াক লগাই পেলাই হাল বাই পেলাই খেতি কৰিছে কিন্তু আজিৰ তাৰিখত কি হৈছে পথাৰত পানীৰ অভাৱত খেতিপথাৰ নষ্ট হৈছে শুকাই গৈছে